ব্ৰহ্মপুত্ৰক ব্যৱহাৰেৰে নদী পৰ্যটনৰ এক নতুন দিগন্তৰ সূচনা। নদী পৰ্যটনৰ দিশত নৱজাগৰণৰ সূচনা কৰিছে অসমৰ দুই যুৱকে। একোখনকৈ ভ্ৰমি ফুৰা নৌকা মেলি প্ৰথমবাৰলৈ উজনিত আৰম্ভ নদী পৰ্যটন। ব্ৰহ্মপুত্ৰৰ পাৰৰ ডিব্ৰুগড়ৰ বগীবিলত নতুন দিগন্তৰ সূচনা হৈছে। নদী পৰ্যটনত এক বিপ্লৱ আৰম্ভ কৰিছে দুই ব্যক্তিয়ে ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰৰ বগীবিলৰ পাৰৰ পৰা। সাধাৰণতে বহুজনে ক'ব খোজে ব্যৱসায় কেঁচা অসমীয়া। ব্যৱসায় বা উদ্যোগ এটা গঢ় দি সাফল্যৰ চিৰি বগোৱা উদাহৰণ অসমীয়াৰ ক্ষেত্ৰত বৰ সীমিত। আঙুলিৰ মূৰত লেখিব পাৰি বুলি ক'লেও ভুল কোৱা নহ'ব। কিন্তু এনে চিন্তাক প্ৰত্যাহ্বান জনাই এক প্ৰকাৰৰ নৱ বিপ্লৱৰ সূচনা কৰিছে অসমৰ দুই উদ্যমী ব্যক্তিয়ে। এই বিপ্লৱৰ সূচনা হৈছে লুইতৰ পাৰৰ পৰা। এইবাৰ এই নৱজাগৰণৰ সূচনা হৈছে অসমত। উজনি অসমৰ বৰচহৰ ডিব্ৰুগড়ৰ কাষেদি বৈ যোৱা ব্ৰহ্মপুত্ৰক ব্যৱহাৰেৰে নদী পৰ্যটনৰ বাট কাটিছে দুই অসমীয়াই। বগীবিল দলং মুকলিৰ পাছতেই ফেৰীঘাট বন্ধ হোৱাত এক প্ৰকাৰে অৱহেলিত পৰিত্যক্ত ভূমিত পৰিণত হৈছিল এই ঠাই। কিন্তু নদীখনৰ এই অঞ্চলত কোনোকালেই ভাবিব নোৱাৰাকৈ যেন এতিয়া এক নতুন দিগন্তৰ সূচনা হৈছে। বগীবিল ব্ৰিজখন যেতিয়া ইনগ্ৰেট কৰা হ'ল তাৰ পিছত এই ঘাটটোৰ কোনো গুৰুত্ব নোহোৱা হৈ গৈছিল, নাওবিলাক পুৰণা হৈ গৈছিল। মই যিহেতু বাহিৰত থাকোঁ আৰু নদী পৰ্যটনৰ ওপৰত দেশ বিদেশত বিভিন্ন কাম হৈ থকা দেখিছো, গতিকে নিজৰ ঠাইটো কিবা এটা কৰাৰ আমাৰ ইচ্ছাৰে এখন পুৰণা নাও কিনি কাঞ্চনজংঘা আৰম্ভ কৰিছিলো যোৱা বছৰ আছিল আৰু সেইখনৰ খুব ভাল আমি সঁহাৰি পাইছিলো ৰাইজৰ পৰা আৰু পোৱাৰ কাৰণে এই আৰম্ভ কৰিলে দ্বিতীয়খন নাও এইখন কাঞ্চনজংঘা 2.0। নদী পৰ্যটনৰ প্ৰচুৰ সম্ভাৱনাৰে ঠাইডোখৰক গঢ় দি শৃংখলাবদ্ধভাৱে শাৰী পাতি বৃক্ষৰোপণ, বৃহৎ মাথাউৰিৰ শিলৰ বুকুত অসমীয়াৰ আৱেগবহুল অৰ্থপূৰ্ণ ছবি অংকন, নান্দনিক প্ৰাকৃতিক সৌন্দৰ্যক সৃষ্টিশীল আৰু পৰিপাটি ৰূপত সজাই তুলিছে দুই অসমীয়াই। আৰু কাষতে লাগি থকা ব্ৰহ্মপুত্ৰত একোখনকৈ ভ্ৰমি ফুৰা নৌকা মেলি দি প্ৰথমবাৰলৈ উজনিত আৰম্ভ কৰিছে নদী পৰ্যটন। ইয়াৰে এখন হৈছে কাঞ্চনজংঘা ফ্লটিং ৰেষ্টুৰেণ্ট আৰু আনখন হৈছে ব্ৰহ্মপুত্ৰৰ মুকুতা হাউচবোট। মোৰ প্ৰথমখন ব্ৰহ্মপুত্ৰৰ মুকুতা, যিটো নাম ব্ৰহ্মপুত্ৰ পাৰ, সেইখন আছিলে তিনিটা ৰুমৰ আৰু তাৰ চাবচিটিত আৰু এখন বনাই আছোঁ, সেইখনৰ নাম দিছোঁ আমি বৰফৰ মুকুতা। তাৰপিছত আৰু এখন বনাই আছোঁ সৰু, সেইখন যাতে কেম্পিং ছাইডৰ কাৰণে যাব পাৰে তাৰ কাৰণে সেইখনৰ নাম দিয়া হ'ব মাইনা মুকুতা অৰ্থাৎ বেবী পাৰ। সেইখন অকল কেম্পিং ছাইডলৈ যাব। নতুন প্ৰজন্মৰ যি কেম্পিং কৰাৰ ইচ্ছা, যি অনুভূতি, লগৰ লগত এক ৰাতিটো কেনেকৈ কথাৰে গানেৰে কেনেকৈ যি শৈশৱ পাৰ কৰাইছিলে সেই শৈশৱবোৰ মনত পেলাবলৈ এক ৰাতি নদীৰ মাজত এই বিশাল বুকু আকাশৰ তলত কেনেকৈ কটাব পাৰি সেইখিনি চিন্তা চৰ্চা কৰিয়ে আৰু এটা কেম্পিং ছাইডো খুলিছোঁ, সেইকাৰণে তিনি নম্বৰখন বনাই আছোঁ। এখন হৈছে ব্ৰহ্মপুত্ৰৰ মুকুতা, আনখন কাঞ্চনজংঘা, তাৰ পাছতেই আৰু তিনিখনকৈ নাও ইয়াত নিৰ্মাণ কৰি থকা হৈছে এই দুই যুৱকৰ প্ৰচেষ্টাত। আৰু এইদৰেই এক প্ৰকাৰে নতুন দিগন্তৰ সূচনা হৈছে নদী পৰ্যটনৰ উজনিৰ এই ডিব্ৰুগড়ৰ বগীবিলৰ পাৰত। আপাতকালীন স্থিতিৰ বাবে নিজ প্ৰচেষ্টাত কেইগৰাকীমান সহযোগীৰ সৈতে এখন ফাইটাৰ বটো নিৰ্মাণ কৰিছে ধীৰাজ বিকাশ গগৈয়ে। অৱশ্যে শেহতীয়াকৈ কৰোণা অতিমাৰীত লকডাউনে ব্যাপকভাৱে এই কৰ্মমুখী আন্দোলনত প্ৰভাৱ পেলাইছে। তথাপি হাৰ মানিব খোজা নাই এই দুই অসমীয়াই। আনকি দুগুণ উৎসাহেৰে নদী পৰ্যটনৰ এই সম্ভাৱনা সম্প্ৰসাৰণত অধিক গুৰুত্ব দিছে তেওঁলোকে। সৰু ইষ্টা মানে বুট আছে, সেইখন হৈ গ'ল ছেফটি বুট। যি ছেফটি বুটখন আৰু এখন মই চাৰিখন বনাইছোঁ, যি ছেফটি বুট সদায় মোৰ যি ব্ৰহ্মপুত্ৰ মুকুতা এখন তাত লাগি থাকিব আৰু এখন হেৰি স্নো মুকুতাত লাগি থাকিব, যিহেতু আমাৰ যি পৰ্যটনথলী যি আমাৰ পৰ্যটক আছে সেইখিনি যাতে একো অসুবিধা নহয়। লকডাউনৰ টাইমত সঁচাকৈয়ে আমাৰ এই যোৱা এক বছৰ ধৰি আমাৰ পুৰাই লকডাউনত আমাক জুৰুলা কৰি পেলাইছে, বিশেষকৈ আমাৰ বিজনেছৰ ক্ষেত্ৰত, মানে যি পৰ্যটকৰ ক্ষেত্ৰত আজি যোৱা বছৰৰ পৰাই আমাৰ পৰ্যটনথলী যি শূন্য হৈ পৰিলে। এতিয়া আমি
মই অনুভৱ কৰিছোঁ যে কি আকৌ আমি জিৰ' শূন্যৰ পৰা আকৌ আৰম্ভ কৰিব লাগিব আমাৰ এই ডিব্ৰুগড়ৰ পৰ্যটনথলী। বিশ্বৰ উন্নত দেশসমূহত নদীৰ সদ্ব্যৱহাৰৰ যোগেদি অৰ্থনৈতিক দিশত টনকিয়াল কৰাৰ বহু উদাহৰণ আছে। বিশেষকৈ বিদেশত নদী পৰ্যটনৰ ইয়াৰ এক উল্লেখযোগ্য দেশ। কেৰালাকে ধৰি ভাৰতৰ কেইবাখনো ৰাজ্যত ইয়াৰ সামান্য উদাহৰণ আছে। এইবাৰ নদী পৰ্যটনৰ দিশত এই নৱজাগৰণৰ সূচনা কৰিছে অসমৰ এই দুই যুৱকে। উজনি অসমৰ বৰ চহৰ ডিব্ৰুগড়ৰ কাষেদি বৈ যোৱা ব্ৰহ্মপুত্ৰক ব্যৱহাৰেৰে নদী পৰ্যটনৰ বাট মোকলাইছে অসমৰ এই দুই যুৱকে। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ প্ৰতিবেদন, ইটিভি ভাৰত অসম।